নমস্কাৰ, আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি অসম চৰকাৰৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ 26,441 পদৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছোঁ। গতিকে বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আৰু ভিডিঅ'টোৰ আগলৈ যোৱাৰ আগতে যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে আৰু আপুনি আগলৈ আমাৰ ভিডিঅ'বোৰ পাই থাকিব। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, হাউ মেনি কণ্টিনেণ্টছ আৰ দেয়াৰ ইন দ্য ৱৰ্ল্ড, পৃথিৱীত সৰ্বমুঠ কিমানখন মহাদেশ আছে? ইয়াৰ উত্তৰটো হ'ব চি, পৃথিৱীত সৰ্বমুঠ 7খন মহাদেশ আছে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হাউ মেনি অ'চেনছ আৰ দেয়াৰ ইন দ্য ৱৰ্ল্ড, পৃথিৱীত সৰ্বমুঠ কিমানখন মহাসাগৰ আছে? ইয়াৰ উত্তৰটো হ'ব এ, পৃথিৱীত সৰ্বমুঠ 5খন মহাসাগৰ আছে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড, পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব বি, পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম হ'ল এছিয়া মহাদেশ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য স্মলেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড, পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব চি, পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশখনৰ নাম হ'ল অষ্ট্ৰেলিয়া মহাদেশ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য ছেকেণ্ড লাৰ্জেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড, পৃথিৱীৰ দ্বিতীয় বৃহৎ মহাদেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ, পৃথিৱীৰ দ্বিতীয় বৃহৎ মহাদেশখনৰ নাম হ'ল আফ্ৰিকা মহাদেশ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড বাই পপুলেশ্যন, জনসংখ্যা অনুযায়ী পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব বি, জনসংখ্যা অনুযায়ী পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম হ'ল এছিয়া মহাদেশ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য স্মলেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড বাই পপুলেশ্যন, জনসংখ্যা অনুযায়ী পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব বি, জনসংখ্যা অনুযায়ী পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশখনৰ নাম হ'ল এণ্টাৰ্কটিকা মহাদেশ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য ছেকেণ্ড লাৰ্জেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড বাই পপুলেশ্যন, জনসংখ্যা অনুযায়ী পৃথিৱীৰ দ্বিতীয় বৃহৎ মহাদেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ, জনসংখ্যা অনুযায়ী পৃথিৱীৰ দ্বিতীয় বৃহৎ মহাদেশখনৰ নাম হ'ল আফ্ৰিকা মহাদেশ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য পপুলেশ্যন ডেনচিটি ইন এণ্টাৰ্কটিকা, এণ্টাৰ্কটিকা মহাদেশত জনসংখ্যাৰ ঘনত্ব কিমান? ইয়াৰ উত্তৰটো হ'ব চি, এণ্টাৰ্কটিকা মহাদেশত জনসংখ্যাৰ ঘনত্ব হ'ল 0.0035 প্ৰতি বৰ্গ কিলোমিটাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট পাৰ্চেণ্টেজ অফ দ্য ৱৰ্ল্ডছ পপুলেশ্যন লিভছ ইন এছিয়া, পৃথিৱীৰ মুঠ জনসংখ্যাৰ কিমান শতাংশই এছিয়া মহাদেশত বাস কৰে? ইয়াৰ উত্তৰটো হ'ব চি, পৃথিৱীৰ মুঠ জনসংখ্যাৰ 60% লোকে এছিয়া মহাদেশত বাস কৰে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য পপুলেশ্যন ডেনচিটি ইন এছিয়া, এছিয়া মহাদেশত জনসংখ্যাৰ ঘনত্ব কিমান? ইয়াৰ উত্তৰটো হ'ব ডি, এছিয়া মহাদেশত জনসংখ্যাৰ ঘনত্ব হ'ল 105 প্ৰতি বৰ্গ কিলোমিটাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য 6th লাৰ্জেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড, পৃথিৱীৰ ষষ্ঠ বৃহৎ মহাদেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব ডি, পৃথিৱীৰ ষষ্ঠ বৃহৎ মহাদেশখনৰ নাম হ'ল ইউৰোপ মহাদেশ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট অ'চেন ইন দ্য ৱৰ্ল্ড, পৃথিৱীৰ সৰ্ববৃহৎ মহাসাগৰখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ, পৃথিৱীৰ সৰ্ববৃহৎ মহাসাগৰখনৰ নাম হ'ল প্ৰশান্ত মহাসাগৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য ছেকেণ্ড লাৰ্জেষ্ট অ'চেন ইন দ্য ৱৰ্ল্ড, পৃথিৱীৰ দ্বিতীয় বৃহৎ মহাসাগৰখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব বি, পৃথিৱীৰ দ্বিতীয় বৃহৎ মহাসাগৰখনৰ নাম হ'ল আটলাণ্টিক মহাসাগৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য স্মলেষ্ট অ'চেন ইন দ্য ৱৰ্ল্ড, পৃথিৱীৰ আটাইতকৈ সৰু মহাসাগৰখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব ডি, পৃথিৱীৰ আটাইতকৈ সৰু মহাসাগৰখনৰ নাম হ'ল আৰ্কটিক মহাসাগৰ।
ইয়ার পিছর প্রশ্নটো হল হোয়াট ইজ দ্য নেম অফ দ্য থার্ড লার্জেস্ট ওশেন ইন দ্য ওয়ার্ল্ড, পৃথিবীর তৃতীয় বৃহৎ মহাসাগরখনৰ নাম কি? ইয়ার উত্তরটো অবশ্যই পৃথিবীর তৃতীয় বৃহৎ মহাসাগরখনৰ নাম হল ভারত মহাসাগর। ইয়ার পিছর প্রশ্নটো হল হোয়াট ইজ দ্য নেম অফ দ্য ইমাজিনারি লাইন দ্যাট ডিভাইডস দ্য ওয়ার্ল্ড ইনটু মিডিল, পৃথিবীক সৌমাজেৰে বিভক্ত করা কাল্পনিক রেখাডালৰ নাম কি? ইয়ার উত্তরটো হব দি পৃথিবীক সৌমাজেৰে বিভক্ত করা কাল্পনিক রেখাডালৰ নাম হল বিষুব রেখা। ইয়ার পিছর প্রশ্নটো হল হাউ মেনি কন্টিনেন্টস ডাজ দ্য ইকুয়েটৰ পাস থ্রু, বিষুব রেখায় কিমানখন মহাদেশৰ মাজেৰে পাৰ হৈ যায়? ইয়ার উত্তরটো হব বি বিষুব রেখায় তিনিখন মহাদেশৰ মাজেৰে পাৰ হৈ যায়। ইয়ার পিছর প্রশ্নটো হল হুইচ কন্টিনেন্টস ডাজ দ্য ইকুয়েটৰ পাস থ্রু, বিষুব রেখায় কোনখন মহাদেশৰ মাজেৰে পাৰ হৈ গৈছে? ইয়ার উত্তরটো হব ডি বিষুব রেখায় এশিয়া মহাদেশ, আফ্রিকা মহাদেশ আর দক্ষিণ আমেরিকা মহাদেশৰ মাজেৰে পাৰ হৈ গৈছে। ইয়ার পিছর প্রশ্নটো হল দ্য কেন্সার দ্য কেপ্রিকর্ন এন্ড দ্য ইকুয়েটৰ পাস থ্রু হুইচ কন্টিনেন্ট, কর্কট ক্রান্তি রেখা, মকর ক্রান্তি রেখা আর বিষুব রেখায় কোনখন মহাদেশৰ মাজেৰে পাৰ হৈ যায়? ইয়ার উত্তরটো হব এ কর্কট ক্রান্তি রেখা, মকর ক্রান্তি রেখা আর বিষুব রেখায় আফ্রিকা মহাদেশৰ মাজেৰে পাৰ হৈ যায়। ইয়াৰ পিছৰ প্ৰশ্নটো হল হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট কাউণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বাই এৰিয়া, মাটিকালি অনুযায়ী পৃথিৱীৰ সৰ্ববৃহৎ দেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব চি মাটিকালি অনুযায়ী পৃথিৱীৰ সৰ্ববৃহৎ দেশখনৰ নাম হ'ল ৰাছিয়া। ইয়াৰ পিছৰ প্ৰশ্নটো হল হোৱাট ইজ দ্য নেম অফ দ্য স্মলেষ্ট কাউণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বাই এৰিয়া, মাটিকালি অনুযায়ী পৃথিৱীৰ আটাইতকৈ সৰু দেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ মাটিকালি অনুযায়ী পৃথিৱীৰ আটাইতকৈ সৰু দেশখনৰ নাম হ'ল ভেটিকান চিটি। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট কাউণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বাই পপুলেশ্যন, জনসংখ্যা অনুযায়ী পৃথিৱীৰ সৰ্ববৃহৎ দেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ জনসংখ্যা অনুযায়ী পৃথিৱীৰ সৰ্ববৃহৎ দেশখনৰ নাম হ'ল চীন। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল হোৱাট ইজ দ্য নেম অফ দ্য স্মলেষ্ট কাউণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বাই পপুলেশ্যন, জনসংখ্যা অনুযায়ী পৃথিৱীৰ আটাইতকৈ সৰু দেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ জনসংখ্যা অনুযায়ী পৃথিৱীৰ আটাইতকৈ সৰু দেশখনৰ নাম হ'ল ভেটিকান চিটি। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল হোৱাট ইজ দ্য নেম অফ দ্য ছেকেণ্ড লাৰ্জেষ্ট কাউণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বাই পপুলেশ্যন, জনসংখ্যা অনুযায়ী পৃথিৱীৰ দ্বিতীয় বৃহৎ দেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ জনসংখ্যা অনুযায়ী পৃথিৱীৰ দ্বিতীয় বৃহৎ দেশখনৰ নাম হ'ল ভাৰতবৰ্ষ। ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক, কমেণ্ট আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেনেহ'লে আজিলৈ ইমানেই, আকৌ লগ পাম আপোনালোকক এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।